হাগ্রামা মহিলার এজিপিৰ লগত বিপিএফৰ লগত আছো বুলি কৈ তেওঁলোকে নিৰ্বাচন খেলিছে, কিন্তু এজিপি বিপিএফ সকলোৰে বিৰুদ্ধে তেওঁলোকে প্ৰাৰ্থী থিয় কৰাইছে। ডাবল ষ্টেণ্ডাৰ্ড নহয় জানো এইটো? মই দুৰ্গা দাস বৰুৱা ক'ব নালাগে, কংগ্ৰেছে ক'ব নালাগে, দেখ দেখকে তাৰ মানুহে বুজি পাইছে। সেইকাৰণে না ভাৰতীয় বৰ জনতা পাৰ্টীক তাত বিশ্বাসত ল'ব পাৰিছে, না বিপিএফক বিশ্বাসত ল'ব পাৰিছে, যাৰ কাৰণে এটা দুখৰ পৰিৱেশ তাত হৈছে। আপোনালোকে আচৰিত হ'ব, যোৱাকালি ভাৰতীয় জনতা পাৰ্টীৰ 25 জন আজিৰ দিনত আমাৰ মাজবাট সমষ্টিত তেওঁলোকে যোগদান কৰিছে। সৰু নহয় তেওঁলোক, আমাৰ MCLA পৰ্যায়ত আটাইতকৈ ডাঙৰ মানুহ আমাৰ ব্লকৰ সভাপতি বুলি কয়, তেওঁলোকৰ মণ্ডলৰ সভাপতি, মণ্ডলৰ সভাপতিকে ধৰি ট্ৰাইবেল চেলৰ সভাপতি, মণ্ডলৰ সভাপতি, গোটেইকেইটা তেওঁলোকৰ তৃণমূল পৰ্যায়ৰ সভাপতি তাত যোগদান কৰিছে। ইয়াৰ কাৰণ কি? ভাৰতীয় জনতা পাৰ্টীয়ে এটা সিদ্ধান্ত তাত দিব পৰা নাই, সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীকো তাত গ্ৰহণ নকৰে। থাকিল হীৰাহৰণীয়া, হীৰাহৰণীয়া সম্পৰ্কে যিমান ডাঙৰ কথা নকওক, হীৰাহৰণীয়া ইয়াৰ আগৰ MP ইলেকশ্যনটোত 6.5 লাখ ভোট পাই বৃহৎ ব্যৱধানত জিকিছিল, তেতিয়া MCLA জিকিছে মাত্ৰ 5টা। এইবাৰ হীৰাহৰণীয়ে মাত্ৰ 34,000 ভোটত জিকিছে, কেনেকৈ তেওঁ তাতকৈ বেছি পাব? হীৰাহৰণীয়াৰ অৱস্থা তাত তথৈপচ হৈছে। সেইকাৰণে আমি ভাবিছোঁ কোনো ৰাজনৈতিক দলে UPPL BPF আৰু নিজকে চৰকাৰ কৰিম বুলি ভবা যিমান ৰাজনৈতিক দল আছে, কোনেও 10খন বা 11খনতকৈ বেছি আসন নাপায়। আৰু 2টা দলৰ চৰকাৰ নহয়, এইবাৰ মিনিমাম 3টা দলৰ চৰকাৰ তাতে গঠন হ'ব, যাৰ কাৰণে কংগ্ৰেছ আৰু AIDFৰ 9-10টা MCLAক বাদ দি কোনেও তাত চৰকাৰ কৰিব নোৱাৰে।